নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত নৱম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ এই ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ পাঠটি তোমালোকক লাইন বাই লাইন মই অসমীয়াত বুজাবলৈ লৈছোঁ। এই ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ কাজিৰঙা আৰু শিৱসাগৰলৈ এটা ভ্ৰমণ। লোহিত এণ্ড তৃষা গট আপ আৰ্লি ইন দ্য মৰ্ণিং বিফ'ৰ দেয়াৰ মাদাৰ কুড ৱেক দেম আপ। লোহিত আৰু তৃষাই ৰাতিপুৱা মাকে জগাই দিয়াৰ আগতেই সাৰ পাইছিল। Usually they loved to sleep till late in the morning when they had no school. সৰ্বসাধাৰণতে স্কুল নাথাকিলে সিহঁতে ৰাতিপুৱা দেৰিলৈকে শুই ভাল পাইছিল। But that morning they were too excited to sleep. কিন্তু সেইদিনাখন ৰাতিপুৱা সিহঁতে শুই থকা নাছিল আৰু সিহঁত অতি শিৱসাগৰ বা কাজিৰঙালৈ আহিবলৈ বুলি উত্তেজিত হৈ আছিল। Their parents would be taking them to Sibsagar. তেওঁলোকৰ মাক দেউতাকে তেওঁলোকক শিৱসাগৰলৈ লৈ যাব। On their way, they would spend a night at Kaziranga. আৰু সিহঁতৰ যাত্ৰা পথত তেওঁলোকে এনিশা কাজিৰঙাত কটাই আহিব। Every year in the past during their school holidays, their father took them to different places, sometimes outside Assam, sometimes within Assam. প্ৰত্যেক বছৰে তেওঁলোকৰ স্কুলৰ গৰম বন্ধত তেওঁলোকৰ দেউতাকে তেওঁলোকক অসমৰ বিভিন্ন ঠাইলৈ অসমৰ ভিতৰে আৰু বাহিৰলৈ তেওঁলোকক ফুৰাবলৈ লৈ যায়। Assam is a unique land with tea gardens, ancient temples, national parks, historical monuments and whatnot. Their father said, "You should know your own state." তেওঁলোকৰ দেউতাকে ক'লে যে অসম এখন অনন্য দেশ য'ত চাহ বাগিচা, পৌৰাণিক মন্দিৰ, ৰাষ্ট্ৰীয় উদ্যান, ঐতিহাসিক কীৰ্তিচিহ্ন আৰু কি যে নাই তোমালোকে নিজৰ ৰাষ্ট্ৰখনৰ বিষয়ে ভালকৈ জনাটো দৰকাৰ। Last year, they had visited their uncle who lived in Tezpur. যোৱা বছৰ তেওঁলোকে তেজপুৰত থকা মমায়াকৰ ঘৰলৈ গৈছিল। Both Lohit and Trisha enjoyed their stay there so much that they wanted to go again there. But their father said, "This time I will take you to Sibsagar." লোহিত আৰু তৃষাই দুয়োটাত থাকি ইমান ভাল পাইছিল যে সিহঁতে তালৈ আকৌ যাব বিচাৰিছিল বা ইচ্ছা কৰিছিল, কিন্তু দেউতাকে ক'লে যে এইবাৰ মোক তোমালোকক শিৱসাগৰলৈ লৈ যাবলৈ দিয়া। What's there to see in Sibsagar? Let's go to uncle's house in Tezpur instead. লোহিত pleaded. শিৱসাগৰত চাবলগীয়া কি আছে? আমি তাৰ পৰিৱৰ্তে তেজপুৰৰ মমাৰ ঘৰলৈ যাওঁ এই বুলি লোহিতে দেউতাকক অনুনয় বিনয় কৰিলে। Don't you want to see a new place? You had already seen Tezpur. We will go there again someday. But this time, let me take you to Sibsagar, their father said. দেউতাকে ক'লে তেতিয়া যে তোমালোকে এখন নতুন ঠাই চাবলৈ ইচ্ছা নকৰা নেকি? তোমালোকে ইতিমধ্যে তেজপুৰ দেখিছা। আমি তালৈ বাৰু আন কেতিয়াবা যাম। এইবাৰ মই তোমালোকক শিৱসাগৰলৈ লৈ যাওঁ। Let me tell you about the place. It was formerly known as Rangpur. It was the capital of the Ahom kings from 1699 to 1788. মোক ঠাইখনৰ বিষয়ে অলপ ক'বলৈ দিয়া বুলি দেউতাকে ক'লে আৰু পূৰ্বতে এই ঠাইখনক ৰংপুৰ নামেৰে জনা গৈছিল। 1699 চনৰ পৰা 1788 চনলৈ এই ঠাইডোখৰ অৰ্থাৎ শিৱসাগৰ বা ৰংপুৰ আহোমৰ ৰাজধানী আছিল। You can see many tanks, many palaces and beautiful temples of that period of time. You will love to see them. আৰু তোমালোকে তাত বহুতো পুখুৰী, বহুতো ৰাজকাৰেং আৰু ধুনীয়া মন্দিৰ, সেই সময়ৰ মন্দিৰ দেখিবলৈ পাবা আৰু এইবিলাক দেখি তোমালোকে ভাল পাবা। On our way, we can stay for a night at Kaziranga, their mother suggested. তেওঁলোকৰ মাকে মন্তব্য কৰিলে যে তেওঁলোকে যাত্ৰাৰ পথত শিৱসাগৰলৈ বুলি কৰা যাত্ৰাৰ পথত তেওঁলোকে এনিশা কাজিৰঙাটো কটাব পাৰিব। Oh lovely, Lohit said, clapping his hands. We can take an elephant ride and see the rhino. তেতিয়া লোহিতে হাত চাপৰি বজাই ক'লে বঢ়িয়া হ'ব, আমি হাতীৰ পিঠিত উঠি গঁড় চাব পাৰিম। As the day of their visit dawned, Lohit and Trisha grew quite excited. They would get to see both Kaziranga, the world-renowned national park, and Sibsagar, a famous historical place. আৰু সেইদিনাখন সিহঁত অতি লোহিত আৰু তৃষা অতি উত্তেজিত হৈ উঠিল
আৰু সিহঁতে কাজিৰঙা বিশ্বৰ এখন অতি বিখ্যাত ৰাষ্ট্ৰীয় উদ্যান আৰু লগতে শিৱসাগৰ এখন ঐতিহাসিক বিখ্যাত ঐতিহাসিক চহৰ দেখিবলৈ পাব The morning arrived and they started their journey in their own car আৰু ৰাতিপুৱা হোৱাৰ লগে লগে সিহঁতে তেওঁলোকৰ নিজৰ গাড়ীৰে যাত্ৰা আৰম্ভ কৰিলে By early afternoon they reached কাজিৰঙা আৰু সন্ধিয়াৰ আগে আগে তেওঁলোক গৈ কাজিৰঙা পালে Wake up their mother called out We have arrived উঠা এই বুলি মাকে সিহঁতক মাতিলে আমি আহি পাইছোহি Lohit and Trisa who had fallen asleep on the back seat of the car woke up Lohit আৰু Trisa যি গাড়ীৰ পাছফালৰ সিটত টোপনি গৈছিল তেওঁলোক সাৰ পালে They checked in at a hotel that had a large compound After freshening up they sat on the cane chairs in one corner of the veranda and started to enjoy the greenery around তেওঁলোকে এটা ডাঙৰ কম্পাউণ্ড থকা এখন হোটেলত ৰাতিটোৰ কাৰণে থিতাপি ললে আৰু তেওঁলোকে মুখ হাত ধুই অহাৰ পাছত বাৰান্দাৰ চুকতে থকা বেটৰ চকীত বহি চাৰিওফালে থকা হেউজীয়া গছবনৰ দৃশ্য চাই আনন্দ উপভোগ কৰিলে Can we go to see the rhino now? Lohit asked. Lohite সুধিলে আমি এতিয়া গড় চাবলৈ যাব পাৰিম নে No, not today. We will go there. We will go tomorrow early in the morning, his father said. নহয় আজি আমি নাযাওঁ আমি কালিলৈ ৰাতিপুৱাই তালৈ গড় চাবলৈ যাম এই বুলি দেউতাকে ক'লে On elephant back asked Lohit his eyes shining with excitement আৰু লোহিতে তাৰ চকুত উত্তেজনাৰ চিকমিকনি দেখায় অৰ্থাৎ তাৰ মনত আনন্দত প্ৰকাশ পাইছে তাৰ চকুৰে আৰু হি সুধিছে যে হাতীৰ পিঠিত যাম নেকি Yes his father smiled আৰু তাৰ দেউতাকে হয় বুলি কৈ হাঁহি মাৰিলে Kaziranga is called a national park What is a national park Lohit asked লোহিতে প্ৰশ্ন কৰিলে যে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয় ৰাষ্ট্ৰীয় উদ্যান কি It is a park that is used for conservation purposes We have the rare one-horned rhinoceros that we need to conserve তেতিয়া তাক কোৱা হ'ল যে কাজিৰঙা এনেকুৱা এখন উদ্যান যিখন সংৰক্ষণৰ উদ্দেশ্যে ব্যৱহাৰ কৰা হয় আৰু আমাৰ ওচৰত অতি দুৰ্লভ এশিঙীয়া গড় আছে যিটো আমি সংৰক্ষণ কৰিব লাগে Are there only rhinos in this big park? asked Lohit. Lohite সুধিলে যে এই ইমান ডাঙৰ উদ্যানখনত কেৱল গড়েই আছে নেকি? Of course not, you silly boy, laughed his sister. There are elephants and birds too. তেতিয়া বায়েকে ক'লে যে অৱশ্যে নহয় তুমি মূৰ্খ নেকি তাত হাতী আৰু চৰাইও আছে In fact, it is a park gifted with a wide variety of flora and fauna and is a home to animals like wild water buffaloes, Indian wild boar, sambar, barking deer, hog deer, leopard, Indian grey mongoose, white broad gibbon and said their mother. তেতিয়া মাকে কৈছে যে এইখন এখন পাৰ্ক যিখনত বিভিন্ন প্ৰজাতিৰ জীৱ-জন্তু আৰু উদ্ভিদ আছে আৰু ই হৈছে বনৰীয়া পানীমৌ নলগাহৰি হুৱগী পহু হৰিণা পহু নাহৰ ফুটুকী নেউল গিবন ইত্যাদিৰ ঘৰ And monkeys Lohit quickly put in আৰু বান্দৰো আছে এই বুলি লোহিতে টপৰাই মাত মাতিলে Yes you will be one more of them said his sister laughing হয় তুমি তাতে আৰু এটা বেছিকৈ যোগ হৈ যাবা বুলি কৈ বায়েকে কৈ হাঁহিলে There are lots of caped langurs also called leaf monkeys তাত বহুতো কেপ লেংগুৰ অৰ্থাৎ লাজুকী বান্দৰ আছে যাক লিফ মাংকি বা পাতৰ আঁৰত থকা বান্দৰ বুলিও কোৱা হয় Are there any snakes Trisa asked Trisai সুধিলে তাত সাপো আছে নেকি Yes said their mother and tortoises তেতিয়া মাকে ক'লে হয় আছে আৰু লগতে কাছও আছে Do you know Kaziranga is a World Heritage Site? The UNESCO declared Kaziranga a World Heritage Site in 1985, their father said. দেউতাকে ক'লে তোমালোকে জানানে কাজিৰঙা হৈছে বিশ্ব পৰ্যটনস্থলী আৰু ইউনেস্কোয়ে 1985 চনতে কাজিৰঙাক বিশ্ব পৰ্যটনস্থলী হিচাপে ঘোষণা কৰিছিল Meaning asked Lohit. তেতিয়া লোহিতে সুধিলে তাৰ অৰ্থ কি Meaning he explained a place that is listed by the UNESCO as of special significance, the UNESCO feels the need to preserve such sites in the interest of the international community.
অৰ্থটো তেওঁ বুজাই ক'লে যে এনেকুৱা এখন ঠাই যিখন ঠাই ইউনেস্কোৱে বিশেষ কাৰণত চিহ্নিত কৰে আৰু ইউনেস্কোৱে অনুভৱ কৰে যে সেই ঠাইখন আন্তঃৰাষ্ট্ৰীয় সমাজৰ স্বাৰ্থত সেই ঠাইখন সংৰক্ষণ কৰিব লাগে বা সেই ঠাইখনৰ বস্তুবিলাক সংৰক্ষণ কৰিব লাগে। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দ্য ইউনেস্কো? লোহিত আস্কড। তেতিয়া লোহিতে সুধিলে যে ইউনেস্কোৰ সম্পূৰ্ণ অৰ্থটো কি? I knew it but forgot, Teresa said. It is United Nations. তেতিয়া ত্ৰিচাই কৈছে যে মই জানিছিলোঁ কিন্তু পাহৰিলোঁ, এয়া কিবা ইউনাইটেড নেশ্যনছ বুলি এনেকৈ আছিল। তেতিয়া মাকে কৈছে ইউনাইটেড নেশ্যনছ এডুকেশ্যন চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, মাদাৰ পুটিন। তেতিয়া মাকে ক'লে যে সেয়া হৈছে সংযুক্ত ৰাষ্ট্ৰ শৈক্ষিক বৈজ্ঞানিক আৰু সাংস্কৃতিক এক সংগঠন। হাউ অল্ড ইজ দিছ পাৰ্ক মা? তেতিয়া মাকক সুধিলে যে এই উদ্যানখন কিমান পুৰণি? Actually, the history of Kaziranga as a protected area can be traced back to 1904. There is a long story behind it. ক'লে যে দৰাচলতে কাজিৰঙাৰ ইতিহাসটো এখন সংৰক্ষিত অঞ্চল হিচাপে ইয়াৰ ইতিহাস বহুত পুৰণি আৰু ইয়াক আমি জানিবলৈ হ'লে 1904 চনলৈ ঘূৰি যাব লাগিব, যাৰ আঁৰত এটা দীঘলীয়া কাহিনী আছে। Tell us the story, ma, said Teresa, who was always curious to know about places. তেতিয়া ত্ৰিচাই মাকক ক'লে যে মা তুমি কাহিনীটো কোৱাচোন, যি সদায় ঠাইৰ বিষয়ে জানিবলৈ অতি উৎসুক হৈ থাকে। Well, in 1904, Mary Curzon visited Kaziranga. She was the wife of Lord Curzon, the then Viceroy of India. She had heard that Kaziranga was famous for rhinos, but she could not find a single rhino there. She requested her husband to take measures immediately to protect the rhinos. Soon after, in 1905, the Kaziranga proposed reserve forest was created. Slowly, the park grew in size. In 1916, it was named Kaziranga Game Sanctuary. Visitors were allowed to enter the park. Hunting was strictly prohibited. Then, in 1950, the name was again changed. 1904 চনত মেৰী কাৰ্জন যেতিয়া কাজিৰঙা ভ্ৰমণ কৰিবলৈ আহিছিল, তেওঁ আছিল সেই সময়ৰ ভাইচৰয়, ভাৰতবৰ্ষৰ সেই সময়ৰ ভাইচৰয়ৰ লৰ্ড কাৰ্জনৰ পত্নী আছিল আৰু তেওঁ শুনিবলৈ পাইছিল কাজিৰঙা গঁড়ৰ বাবে বিখ্যাত, কিন্তু তেওঁ তাত অৰ্থাৎ কাজিৰঙাত এটাও গঁড় দেখিবলৈ নাপালে। তেতিয়া তেওঁ নিজৰ গিৰিয়েক অৰ্থাৎ লৰ্ড কাৰ্জনক অনুৰোধ কৰিছিল যাতে এই ৰাইন'বিলাক বা গঁড়বিলাকক সংৰক্ষণ কৰিবৰ কাৰণে, সুৰক্ষা দিবৰ কাৰণে তৎকালীনভাৱে কিবা ষ্টেপ ল'ব লাগে বা কিবা হাতত পদক্ষেপ ল'ব লাগে। আৰু অতি সোনকালে 1905 চনত কাজিৰঙা প্ৰস্তাৱিত অভয়াৰণ্যৰ সৃষ্টি কৰা হয় আৰু লাহে লাহে এই উদ্যানখন আকাৰত বৃদ্ধি পায় আৰু 1916 চনত ইয়াক কাজিৰঙা চিকাৰ অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হয়। ইয়াত অতিথিক বা ইয়াত পৰ্যটকক প্ৰৱেশ কৰিবলৈ দিয়া হৈছিল, কিন্তু চিকাৰ কৰাটো ইয়াত বাধা আছিল আৰু সেইকাৰণে 1950 চনত ইয়াৰ নামটো পুনৰ সলনি কৰা হ'ল। Why didn't they like the name? asked Lohit. তেতিয়া লোহিতে সুধিলে যে কিয় তেওঁলোকে নামটো ভাল পোৱা নাছিল নেকি? Actually, game also means animals hunted for sport and food. That would not be a nice name for a park where you want to conserve animals, would it? So it was renamed Kaziranga Wildlife Sanctuary in 1950 by P.D. Strachey, the forest conservationist of that time. It was in 1974 only that Kaziranga was designated as a national park. আচলতে গেম শব্দটোৰ অৰ্থ হৈছে জীৱ-জন্তুক খেল আৰু খাদ্যৰ কাৰণে চিকাৰ কৰা, কিন্তু এনেকুৱা এখন উদ্যান য'ত নেকি জীৱ-জন্তুক সংৰক্ষণ কৰা হয় আৰু সংৰক্ষণ কৰা উদ্যানখনৰ নাম যদি চিকাৰ অভয়াৰণ্য ৰখা হয় সেইটো ভাল হ'ব জানো? তো সেইকাৰণে পুনৰ 1950 চনত ইয়াক পুনৰ নামাকৰণ কৰা হৈছিল কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে আৰু সেই সময়ৰ ফৰেষ্ট কনজাৰভেশ্যনিষ্ট অৰ্থাৎ বন সংৰক্ষক ষ্ট্ৰেচি, P.D. ষ্ট্ৰেচিয়ে এই নাম দিছিল আৰু পাছলৈ 1974 চনতহে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। Teresa said, now it would be more interesting to see the park. ত্ৰিচাই ক'লে যে এতিয়া উদ্যানখন চাই আৰু আমোদজনক লাগিব। The next morning they entered the park on elephant back. The grasses were so tall that if they had not been on elephant back, they would probably have got lost. But from the huge animals' back, they were able to view the vast expanse of the park. There were marshes here and there. আৰু এদিনাখন ৰাতিপুৱা সিহঁতে হাতীৰ পিঠিত উঠি
উদ্যানত প্ৰৱেশ কৰিলে আৰু তাৰ ঘাঁহবিলাক ইমান ওখ আছিল যে তেওঁলোকে যদি হাতীৰ পিঠিত নাথাকিল হয় তেওঁলোকে হয়তো সেই ওখ ঘাঁহৰ মাজত হেৰাই গ'লহেঁতেন কিন্তু সেই প্ৰকাণ্ড প্ৰাণীটোৰ পিঠিৰ পৰা তেওঁলোকে সেই উদ্যানখনৰ বিশাল অঞ্চল দেখিবলৈ বা চাবলৈ সক্ষম হ'ল আৰু তেওঁলোকে অ'ত ত'ত জলাশয়ো বা বিল দেখিবলৈ পালে মাৰ্চেছ শব্দৰ অৰ্থ হৈছে জেকা ঠাই বা জলাশয় Look, Lohit shouted excitedly. There's a rhino. Oh, another small rhino. Can we go closer? Soa, ei buli Lohite uttejito hoi siori kole, tat eta gor ase. Oh, logote aru eta horu gor ase. Ami usore jabo parim ne? That's a mother rhino with her baby, the guide said. She would not like anyone to go near her when she is with her baby. She is very protective towards her baby. Tetia guide jone kole je heya ejoni maiki gor ji nijor puali logot ase আৰু যেতিয়া তাই পোৱালি লগত থাকে কাকো ওচৰলৈ যাবলৈ নিদিয়ে তাই পোৱালিক ক্ষেত্ৰত বৰ সংৰক্ষণশীল হৈ পৰে বা তেওঁ অৰ্থাৎ মাকবিলাক গড় যিবিলাক মাইকী গড় সেইবিলাকে নিজৰ পোৱালি ওচৰলৈ কাকো যাবলৈ নিদিয়ে নিয়াৰ এ ৱাটাৰ বডি দে saw some birds আৰু এটা পানীৰ থকা ঠাইত তেওঁলোকে কিছুমান চৰাইও দেখিবলৈ পালে Look at those birds. How beautiful they are, mother said. She took out the binocular to have a closer view. Wow, there is a rhino near the birds. তেতিয়া তেওঁলোকে দেখা পালে যে তাত কিছুমান চৰাইও আছে আৰু চৰাইবিলাক যে কিমান ধুনীয়া এনেকৈ মন্তব্য কৰিলে মাকে আৰু তেওঁ বাইনোকুলাৰটো অৰ্থাৎ দূৰবীনটো উলিয়াই ওচৰৰ পৰা চাবলৈ বিচাৰিলে আৰু তাত চাই কৈছে যে চৰাইবিলাকৰ ওচৰত এটা গড়ো আছে Let me see, Lohit said, taking the binocular from his mother. Oh yes, but ma, if that rhino catches those birds, he will eat them up, Lohit said. Muk saboloi dia, ebuli koi Lohite makor pora durbintu loi sale aru kole oh ma hoy tumi thike koisa kintu ma sorai bilakok jodi gortwe dhori khai pelai ebuli Lohite makok proshno korile. Trisha laughed. Silly boy, don't you know that rhinos are herbivorous? Trikhai hahi kole murkholora tumi najana neki je gor trinobhuji herbivorous meaning Lohit asked teta Lohite hudile je herbivorous or ortho ki the meaning his sister explained they eat only grasses tetia tar ortho to bayake bujai dise je hihote kebol gha he khai and they also eat leaves fruits water plants and branches of shrubs added their mother they do not eat flesh aru logote hihote gosor pat folmul পানী উদ্ভিদ আৰু সৰু সৰু যিবিলাক গুলমতীয় গছ হেবিলাকৰ ডালপাত খায় এবলি মাকে যোগ দিলে আৰু লগতে এটো কলে যে হিহতে কোনো ধৰণৰ মঙহ নাখায় wow Trisha exclaimed looking through the binocular there's another rhino in the water এবাৰ Trisha দূৰবীনটোৰে চাই বিস্ময় প্ৰকাশ কৰি কয় যে পানীত আন এটা গড় আছে Lohit laughed now Who's silly? Rhinos cannot be in the water. They are so heavy that they will get drowned. You must have seen some big branches in the water. Ebar Lohite hahi mari kole etia kwa kun murkho rhino kenokoi panit thakibo gor kenokoi panit thakibo hihot iman bhari ba iman godhur je hihot panit dub jabo tumi hoyto nischoy kunuba gosor dangor dal dekhisa In fact, rhinos are very good swimmers, father said. In the afternoon when it is very hot, they get into the lakes and ponds to cool down. Tetia deutake koise gor oboise oti bor pakoit haturbid aru pisbela jetia besi gorom hoy hihote kono horubor ba pukhrit nami nijoke sesa kore. Further in they spotted a deer aru olop durole hihote eta horina dekhile It was an exciting trip for them and they were lucky to see a quite number of animals and birds in the park as they passed through the thickets of tall elephant grass and short grasses আৰু সেই যাত্ৰাটো তেওঁলোকৰ কাৰণে অতি এটা আমোদজনক যাত্ৰা আছিল আৰু তেওঁলোক যথেষ্ট সৌভাগ্যৱান আছিল যে তেওঁলোকে ভালে সংখ্যক জীৱ-জন্তু আৰু চৰাই-চিৰিকটি সেই উদ্যানত দেখিবলৈ পালে যেতিয়া তেওঁলোকে সেই উখ হাতী ঘাঁহ বা চাপৰ ঘাঁহৰ মাজেদি পাৰ হৈ গৈছিল They were delighted at the sight of the breathtaking array of flowers like water lilies, lotus, and water hyacinth. Their mother had remarked the flora truly adds to the charm of the park. তেওঁলোকে যেতিয়া ভেট ফুল পদুম ফুল বা পানী মেটেকা তেওঁলোকে দেখিবলৈ পালে পানী মেটেকাৰ যিবা ফুল দেখিবলৈ পালে সেই ফুলবিলাক দেখি তেওঁলোকে বৰ আনন্দিত হ'ল
আৰু মাকে লগতে এইখাৰ কথাও কৈছে যে সঁচাকৈ এই উদ্ভিদবিলাকেও এই উদ্যানখনৰ সোণত শুৱগা চৰাৰ নিচিনাকৈ ইয়াৰ সৌন্দৰ্য দুগুণে বৃদ্ধি কৰিছে They also learned that apart from being home to 2/3 of the world's great one-horned rhinoceros, Kaziranga National Park has the highest density of tigers among the protected areas in the world and was declared a tiger reserve in 2006. Though they could not see tigers because of the tall grasses that provided very good camouflage, their presence can be felt everywhere as they leave pug marks. তেওঁলোকে লগতে এই কথাটো গম পালে যে পৃথিৱীৰ 2/3 এশিঙীয়া গড় কাজিৰঙা উদ্যানতে পোৱা যায় আৰু লগতে কাজিৰঙা উদ্যানত যথেষ্ট পৰিমাণৰ অতি ঘন পৰিমাণৰ বাঘো আছে আৰু সেই কাৰণে 2006 চনত ইয়াক ব্যাঘ্ৰ প্ৰকল্প হিচাপেও ঘোষণা কৰা হৈছিল যদিও তেওঁলোকে সেই তাত কোনো ধৰণৰ বাঘ দেখিবলৈ নাপালে ওখ ঘাঁহবোৰৰ কাৰণে যেহেতু সেই ঘাঁহবিলাকে তেওঁলোকক লুকাই থকাত যথেষ্ট সহায় কৰে কিন্তু তেওঁলোকৰ উপস্থিতি অৰ্থাৎ বাঘৰ উপস্থিতি তেওঁলোকে অনুভৱ কৰিব পাৰিছিল কাৰণ তেওঁলোকে যেনিয়ে গৈছিল তেনিয়ে বাঘৰ সেই খোজ দেখা পাইছিল বা বাঘৰ ভৰিৰ খোজ পাইছিল Late in the afternoon they left for Sibsagar আৰু সন্ধিয়ালৈ তেওঁলোকে শিৱসাগৰলৈ বুলি ৰাওনা হ'ল On their way before reaching Sibsagar they crossed a stone bridge আৰু শিৱসাগৰ পোৱাৰ আগত ৰাস্তাত তেওঁলোকে এখন শিলৰ দলং পাইছিল Their mother said pointing at the bridge this is the Silor Saku the Namdang stone bridge আৰু মাকে তেওঁলোকৰ মাকে দলংখনৰ ফালে আঙুলিয়াই কৈছিল যে এইখন শিলৰ হাকু নামদাং শিলৰ দলং It is not a long bridge I almost missed it Trisa said Trisa কৈছে যে এইখন বৰ দীঘল দলং নহয় মই প্ৰায় নেদেখিলোৱে It is just 60 meters in length said her father the most amazing fact is that it was built of only one single stone the point to be noted is that it was built entirely with human resources at a time when modern day technology was not there দেউতাকে ক'লে যে এইখন মাত্ৰ 60 মিটাৰ দীঘল আৰু আটাইতকৈ ইয়াৰ আমোদজনক কথাটো হৈছে যে ই এটা শিলেৰে নিৰ্মাণ কৰা হৈছিল আৰু লক্ষণীয় কথাটো যে এটো এনেকুৱাটা সময়ত নিৰ্মাণ কৰা হৈছিল য'ত কেৱল মানৱ ৰিসোৰ্সৰ ওপৰত হিউম্যান ৰিসোৰ্সৰ ওপৰত ভিত্তি কৰি মানৱ শক্তিৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছিল য'ত আধুনিক যুগৰ কোনো ধৰণৰ প্ৰযুক্তি নাছিল Who built it? The Ahom king Rudasringha in 1703 প্ৰশ্ন কৰিছে যে কোনে নিৰ্মাণ কৰিছিল তেতিয়া উত্তৰত কৈছে যে আহোম ৰজা ৰুদ্ৰসিংহই 1703 চনত নিৰ্মাণ কৰাইছিল Trisa always admired the way both her father and mother remembered facts and dates It helped her understand the importance of the bridges, temples and monuments set against the time they were built. আৰু ত্ৰিখাই তাইৰ মাক দেউতাকে যি ধৰণে ঘটনাবিলাক বা তাৰিখবিলাক মনত ৰাখে সেই কথাটো বৰ এডমায়াৰ কৰে অৰ্থাৎ মাক দেউতাকৰ কথাত তেওঁ প্ৰশংসা কৰে আৰু এই কথাবিলাকে তেওঁ যথেষ্ট ত্ৰিখাক যথেষ্ট সহায় কৰে বুজি পাবলৈ যে সেই সময়ৰ দলং মন্দিৰ বা যিকোনো কীৰ্তিস্তম্ভ বা কীৰ্তিচিহ্ন যি নিৰ্মাণ কৰা হৈছিল তাৰ গুৰুত্ব কি বুজি পোৱাত সহায় হয় Soon they reached Sibsagar আৰু অতি সোনকালে তেওঁলোক গৈ শিৱসাগৰ পায় Sagar is sea but there is no sea here Why is this town called Sibsagar Lohit questioned as they settled in their hotel room আৰু হোটেলৰ কোঠাত তেওঁলোকে থিতাপি লোৱাৰ পাছত লোহিতে কৈছে যে সাগৰ মানে সাগৰ কিন্তু ইয়াত কোনো ধৰণৰ সাগৰ নাই তেনেহলে এই চহৰখনক শিৱসাগৰ বুলি কিয় কোৱা হয় I read somewhere that when the Ahom kings used to dig some special tanks they named them adding Sagar like Sibsagar tank Joysagar tank Gorisagar tank Trisa said তেতিয়া Trisai কৈছে যে মই কৰবাত পঢ়িবলৈ পাইছিলো যে যেতিয়া আহোম ৰজাসকলে কোনোবা বিশেষ পুখুৰী খন্দাইছিল তে তেওঁলোকে সেই পুখুৰীটোৰ নামৰ পাছত সাগৰ শব্দটো যোগ দিছিল যেনে শিৱসাগৰ জয়সাগৰ পুখুৰী গৰিসাগৰ পুখুৰী এনেকৈ ত্ৰিখাই কয় Good girl her father said তেতে দেউতাকে কয় বৰ ভাল ছোৱালী I wish there was really a sagar here Lohit said লোহিতে কৈছে মই ভাবো সঁচাকৈ যদি এটা এখন সাগৰ থাকিলেহেঁতেন Silly boy how can you see you have
a sea in the middle of land. Trisha said to her brother. তেতিয়া তৃষাই ভাইকক কৈছে মূৰ্খ ল'ৰা নেকি তুমি মাটিৰ ভূখণ্ডৰ মাজত কেনেকৈ তুমি এখন সাগৰ পাবা They set out to see the Sibsagar tank. Sibsagar town is named after this tank. It is situated right in the heart of the town. তেওঁলোকে শিৱসাগৰ পুখুৰী চাবলৈ ওলাই গ'ল আৰু শিৱসাগৰ টাউনখন বা চহৰখন এই পুখুৰীটোৰ নামৰ পাছতেই নামাকৰণ কৰা হয় আৰু এই পুখুৰীটো শিৱসাগৰ চহৰৰ মাজমজিয়াত অৰ্থাৎ ইয়াৰ কেন্দ্ৰতে অৱস্থিত Here is the Bor Pukhuri, said their mother as they got out of their car to walk towards the tank. Yate ase Bor Pukhuri ei buli maake garir pora ulai pukhuritur phale agpari jaute koy. Bor Pukhuri asked Lohit. I thought it was called Sibsagar tank. Tetia Lohite proshnoboধক দৃষ্টিৰে মাকক কয় যে Bor Pukhuri মই ইয়াতো শিৱসাগৰ পুখুৰী বুলি ভাবিছিলো It is also known as Bor Pukhuri. See how big it is, mother said. It is a tank dug by Queen Ambika, consort of King Sivasagar. So it was named after her husband. ইয়াক বৰ পুখুৰী নামেৰেও জনা যায় চোৱাচোন কিমান ডাঙৰ এই বুলি মাকে কয় আৰু এইটো এটা পুখুৰী যি ৰাণী অম্বিকাই খন্দাইছিল যি শিৱসিংহৰ পত্নী আছিল আৰু সেই কাৰণে তেওঁ নিজৰ মানুহজন অৰ্থাৎ গিৰিয়েকৰ নামৰ পাছতেই পুখুৰীটোৰ নাম ৰাখিছিল শিৱসাগৰ Look at the temple, Trisha said, pointing at the temple on its bank. আৰু তৃষাই ইয়াৰ পাৰত থকা মন্দিৰলৈ চাই ক'লে যে মন্দিৰটোলৈ চোৱাচোন That is Shivadol, 104 feet tall. It is dedicated to Lord Shiva and is the most sacred of the three temples. The other two are Vishnudol, dedicated to Lord Vishnu, and Devidol, dedicated to Goddess Durga. সৌটো শিৱদৌল 104 ফুট ওখ আৰু এয়া ভগৱান শিৱৰ নামত উৎসৰ্গিত আৰু এই তিনিটা দলৰ ভিতৰত বা মন্দিৰৰ ভিতৰত ই আটাইতকৈ পবিত্ৰ বাকি দুটা হৈছে বিষ্ণুদৌল ভগৱান বিষ্ণুৰ নামত উৎসৰ্গিত আৰু দেৱীদৌল দেৱী দুৰ্গাৰ নামত উৎসৰ্গিত Wow, look at that golden dome with the pinnacle on the topmost part of Shivadol, Trisha exclaimed. Trikhai তাই মনৰ ভাৱ ব্যক্ত কৰি কৈছে চাওচোন সেই শিৱদৌলৰ একেবাৰে ওপৰত থকা যিটো কলসী সোণালী কলসীটো That is 7 feet high and is called Kolosi, their mother said. And all the three temples you see on the bank were built by Queen Ambika, consort of Sivasagar. He Kolositu হেইটো 7 ফুট ওখ আৰু ইয়াক কলসী বুলি কোৱা হয় এই বুলি মাকে কয় আৰু এই তিনিটা মন্দিৰ বা দৌল যি পুখুৰীৰ পাৰত আছে ৰাণী অম্বিকাই সজাইছিল যি শিৱসিংহৰ পত্নী আছিল They visited the Thai museum located on the bank of the Sibsagar tank and were fascinated by the swords, clothes, manuscripts, goblets, plates and other rare antiques of the rulers preserved there. আৰু তেওঁলোকে সেই শিৱসাগৰ পুখুৰী পাৰতে থকা টাই মিউজিয়ামলৈ অৰ্থাৎ টাই যাদুঘৰলৈ গৈছিল য'ত তেওঁলোকে তৰোৱাল কাপোৰ লিপি ৰজা দিনত ব্যৱহাৰ কৰা কাঁহীবাতি বা অন্যান্য যিবিলাক পৌৰাণিক বস্তু তাত যি সংৰক্ষণ কৰা হৈছে সেই সময়ৰ শাসকসকলৰ সেই বস্তুবিলাক দেখি তেওঁলোক অতি মুগ্ধ হৈছিল Let's go to see the Joysagar tank, another very beautiful tank, their father said. দেউতাকে ক'লে their father said, getting into the car. দেউতাকে গাড়ীত উঠি তেওঁলোকক ক'লে যে বলা এবাৰ আমি জয়সাগৰ পুখুৰী চাবলৈ যাওঁ অন্য এটা বৰ ধুনীয়া পুখুৰী This tank was dug by the Ahom king Rudra Singha in the memory of his mother Sati Jaymati. আৰু এই পুখুৰীটো আহোম ৰজা ৰুদ্ৰসিংহই তেওঁ মাতৃ সতী জয়মতীৰ স্মৃতিত খন্দাইছিল Why is she called Sati? asked Trisha. Trisha সুধিলে যে তেওঁক সতী বুলি কিয় কোৱা হয় She sacrificed her life for her husband. She was tortured by Lord Raja. This cruel king either killed or maimed young man of his kingdom. তেতিয়া দেউতাকে কৈছে তেওঁ নিজৰ গিৰিয়েকৰ কাৰণে নিজৰ জীৱন উৎসৰ্গা কৰিছিল আৰু তেওঁক লৰা ৰজাই বহুতো শাস্তি দিছিল এই হিংসুক ৰজাজনে হয় হত্যা কৰিছিল নহয় অংগক্ষেদ কৰিছিল তেওঁ ৰাজ্যত থকা যিসকল ডেকা মানুহ আছিল বা ৰাজকুমাৰ আছিল
The Ahoms believed that only a physically perfect person could ascend the throne. আৰু আহোমসকলে বিশ্বাস কৰিছিল যে শাৰীৰিকভাৱে এজন নিখুঁত বা সুস্থ সবল মানুহে সিংহাসনত উঠিব পাৰে বা সিংহাসন গ্ৰহণ কৰিব পাৰে. A maimed man could never become a king. এজন অংগক্ষত হোৱা ব্যক্তি কেতিয়াও ৰজা হ'ব নোৱাৰে. So by maiming the young man of his kingdom, he made sure that his throne would remain safe from rebels. আৰু সেইকাৰণে তেওঁলোকক ডেকা মানুহবোৰক অংগক্ষত কৰাই তেওঁ ৰাজ্যৰ যিসকল ডেকা মানুহ আছিল তেওঁলোকক অংগক্ষত কৰাই তেওঁ সুনিশ্চিত হ'ব বিচাৰিছিল যাতে তেওঁৰ সিংহাসন বিদ্ৰোহীৰ হাতৰ পৰা নিৰাপদে বাচি থাকে. Joymati's husband Gadadhar Singh fled and hid himself in the Naga hills. আৰু জয়মতীৰ গিৰিয়েক গদাধৰ সিংহই পলায়ন কৰি নগা পাহাৰত লুকাই আছিল. লৰা ৰজা could not find him, so জয়মতী was taken a prisoner. লৰা ৰজাই তেওঁক বিচাৰি পোৱা নাছিল আৰু সেই কাৰণে জয়মতীকে বন্দী কৰি নিয়া হৈছিল. She was tortured because she refused to reveal the whereabouts of her husband. After being inhumanly tortured for 14 days, জয়মতী died. আৰু তেওঁক শাস্তি দিয়া হৈছিল কাৰণ তেওঁ গিৰিয়েকৰ বাতৰি দিয়া নাছিল বা গিৰিয়েক ক'ত লুকাই আছিল তাৰ কথাটো তেওঁলোকক জনোৱা নাছিল আৰু 14 দিন অমানৱীয় অত্যাচাৰ কৰাৰ পাছত জয়মতীৰ মৃত্যু হয়. So sad, said Trisha. Could Gadadhar Singh become the king? বৰ দুখ লগা এইবুলি ত্ৰিছাই ক'লে আৰু গদাধৰ সিংহ ৰজা হ'ব পাৰিলেনে এইবুলি তাই প্ৰশ্ন কৰিলে. Yes, oh, how beautiful and blue the waters are, Trisha exclaimed as they walked up to the Sibsagar tank, and here too are temples. Oh, চাওচোন কিমান ধুনীয়া আৰু এই পানীবিলাক নীলা এইবুলি ত্ৰিখাই পুখুৰীটোৰ ফালে জয়সাগৰ পুখুৰীৰ ফালে আগবাঢ়ি গৈ তাই মনৰ ভাৱ প্ৰকাশ কৰি কয় আৰু লগতে এইটোও কয় যে ইয়াতো মন্দিৰ আছে ইয়াতো দৌল আছে. Yes, said their mother. হয় এইবুলি মাকে ক'লে. After strolling for a while, their mother said, we will come back here again tomorrow evening. কিছু সময় তেওঁলোকে ইফাল ঘূৰাৰ পাছত মাকে কয় যে কালিলৈ পুনৰ আমি ইয়ালৈ সন্ধিয়াৰ সময়ত আহিম. They went to see the Rang Ghar. The roof is shaped like an inverted boat. তেওঁলোকে ৰংঘৰ চাবলৈ গ'ল আৰু ৰংঘৰৰ ছালখন এখন উভতাৰ নাও নিচিনা লুটি খাই থকা এখন নাৱৰ নিচিনা. The Ahom kings used to sit here and enjoy sports, their father explained. তেওঁলোকৰ দেউতাই বুজাই ক'লে যে আহোম ৰজাসকলে ইয়াত বহি তেওঁলোকে খেলসমূহ উপভোগ কৰিছিল. You mean a stadium? লোহিত asked. লোহিতে সুধিলে তাৰমানে আপুনি এটা ষ্টেডিয়াম বুলি বুজাব খুজিছে. Actually an amphitheater. আচলতে এয়া কোনো ষ্টেডিয়াম নহয়, এয়া আচলতে এটা ৰংগমঞ্চ. It is an outdoor sports ground. ই এটা বাহিৰা খেলৰ এখন গ্ৰাউণ্ড বা ফিল্ড. Look at the shape. It is circular. ইয়াৰ আকাৰটোলৈ চোৱা ই বৃত্তাকাৰ. The royal family would come to watch the indigenous games of Assam like bird fight, buffalo fight, their mother explained. তেওঁলোকৰ মাকে বুজাই ক'লে যে ৰজাৰ পৰিয়ালে এই কাৰেঙতে বহি অৰ্থাৎ এই ৰংঘৰত বহি তেওঁলোকে অসমৰ যিবিলাক ঐতিহাসিক বা পুৰণি যিবিলাক খেল আছিল যেনে চৰাই যুঁজ ম'হ যুঁজ ইত্যাদি তেওঁলোকে উপভোগ কৰিছিল. You know, at that time, because of its structure, this was a unique monument not only in India but in the whole of Asia, father said as they walked around it. আৰু তেওঁলোকে সেই ৰংঘৰৰ চাৰিওফালে খোজকাঢ়ি ঘূৰি ফুৰোতে দেউতাকে কৈছিল যে তোমালোকে জানানে ইয়াৰ আকাৰৰ কাৰণে এক সময়ত ই কেৱল ভাৰততেই নহয় গোটেই এছিয়া মহাদেশৰ ভিতৰতে এটা অনন্য কীৰ্তিচিহ্ন আছিল. Who built it? Queen Ambika asked লোহিত. কোনে নিৰ্মাণ কৰাইছিল ৰাণী অম্বিকাই নেকি এইবুলি লোহিতে সুধিলে. তেওঁ তাৰ উত্তৰত ক'লে যে no, King প্ৰমত্ত সিংহ নহয় ৰজা প্ৰমত্ত সিংহই সজাইছিল. Then they went to the Talatal Ghar. তাৰ পাছত তেওঁলোকে তলাতল ঘৰলৈ গ'ল. It does not look so good, said লোহিত, a little disappointed. He was expecting to see something more grand. আৰু লোহিতে তলাতল ঘৰ দেখি ক'লে সি অলপ নিৰাশ হ'ল আৰু ক'লে যে এইটো দেখাত ইমান ভাল নহয়, সি হয়তো অলপ তাতকৈ বেছি গাম্ভীৰ্য দেখিবলৈ পাব বুলি আশা কৰিছিল. What you see now is the remains of the Talatal Ghar, mother said. তেতিয়া মাকে ক'লে যে তোমালোকে যি দেখিছা এয়া তলাতল ঘৰৰ অৱশিষ্টহে. It had 4 stories above ground, father explained, and 3 stories underground.
দেউতাকে বুজাই ক'লে যে মাটিৰ ওপৰত ইয়াৰ 4 তলা ঘৰ আছিল আৰু মাটিৰ তলত 3 তলা আছিল there were two secret tunnels ইয়াত দুটা গোপন সুৰংগও আছিল one which was 16 kilometer long led to the Gorgaon Palace and the other which was 3 kilometers long led to the Dikho River ইয়াত দুটাকৈ গোপন নলা আছিল গোপন গুহা আছিল আৰু এটাৰ দৈৰ্ঘ্য আছিল 16 কিলোমিটাৰ যি গড়গাঁৱৰ কাৰেঙলৈ গৈছিল আৰু আনটোৰ দৈৰ্ঘ্য 3 কিলোমিটাৰ যি দিখৌ নদীলৈ গৈছিল Really said Lohit quite impressed Can we go through one tunnel to the Dikho River হসাকৈ নেকি এই বুলি লোহিতে কলে আৰু হি বৰ ভাল পালে আৰু প্ৰশ্ন কৰিলে যে তাৰে এটা সুৰংগইদি আমি দিখৌ নদীলৈ যাব পাৰিম নে No we can't it is closed now নাই আমি এটা যাব নোৱাৰো এটো এতিয়া বন্ধ I wish it were open it would have been such an adventure for tourists Trisha said এটা ত্ৰিখাই কলে মই ভাবু এটো যদি এতিয়াও খোলা থাকিলেহেতেন পৰ্যটকৰ কাৰণে বৰ আমোদজনক হলতেন বা বৰ ভাল হলতেন এক অভিযানমূলক হলতেন They stopped for a while at the Rudrasagar tank তেওঁলোকে কিছু সময় ৰুদ্ৰসাগৰ পুখুৰী পাৰত ৰল During their 3-day stay, they had a good time visiting most of the historical sites in and around Sibsagar town. আৰু তেওঁলোকে শিৱসাগৰত 3 দিন থকাৰ সময়ত তেওঁলোকে যথেষ্ট সুন্দৰ সময় কটাইছিল সেই শিৱসাগৰ চহৰৰ ভিতৰে বাহিৰে যিবিলাক ঐতিহাসিক ঠাই আছে সেই ঠাইবিলাক ভ্ৰমণ কৰি They visited the Gorgaon Palace about 15 kilometers from Sibsagar আৰু শিৱসাগৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ নিলগত থকা গড়গাঁৱৰ কাৰেঙু চাবলৈ গ'ল It is a 4-storied building and each floor is built in gradual receding tiers. আৰু এটো এটা 4 মহলীয়া অট্টালিকা যাৰ প্ৰত্যেকটো মহল ক্ৰমান্বয়ে ওপৰলৈ ঠেক হৈ গৈ আছে. The top floor has a dome like roof আৰু একেবাৰে ওপৰৰ মহলটোৰ এটা গম্বুজ আকৃতিৰ এখন ছাল আছে বা ছাদ আছে. As they walked in and around the palace, Trisha said Once it must have been a beautiful palace. Who built this? আৰু তেওঁলোকে হেতু চাই খুস্কাৰি ঘুৰি ফুৰুতে ত্ৰিখাই প্ৰশ্ন কৰিলে যে সময়ত এটো সাকে বৰ ধুনিয়া অট্টালিকা আছিল বৰ ধুনিয়া ৰাজকাৰেং আছিল ইয়াক কোনে নিৰ্মাণ কৰিছিল History says that Suklangmung the 15th Ahom king constructed a palace in 1540 with wood and other materials that were not very good. ইতিহাসে কয় যে Suklangmung আহোমৰ 15তম যিজন ৰজা তেওঁ 1540 চনত এই অট্টালিকাটো অৰ্থাৎ এই ৰাজকাৰেংটো নিৰ্মাণ কৰাইছিল কাঠ আৰু অন্যান্য কিছুমান ধাতুৰে যিবিলাক বৰ ভাল নাছিল But this present one was rebuilt by King Rajeshwar Singha in 1752 কিন্তু বৰ্তমানত তোমালোকে যেটো দেখিছা এইটো 1752 চনত ৰজা ৰাজেশ্বৰ সিংহই পুনৰ নিৰ্মাণ কৰাইছিল I will take you to Charaideo said their father Sukafa the founder of the Ahom dynasty made Charaideo his first capital দেউতাকে ক'লে যে মই তোমালোকক চৰাইদেউলৈ লৈ যাম Sukafa আহোম বংশৰ জন্মদাতা বা গুৰি ধৰোতা যি প্ৰথম চৰাইদেউত ৰাজধানী পাতিছিল It is 22 kilometers away from Sibsagar town and is worth visiting ই শিৱসাগৰ চহৰৰ পৰা 22 কিলোমিটাৰ নিলগত আৰু এটো এটা চাবলগা ঠাই What is there to see palaces asked Lohit লোহিতে সুধিলে তাত চাবলগা কি আছে তাতো কিবা ৰাজকাৰেং আছে নেকি No it has at least 100 maidams নাই ইয়াত কোনো ধৰণৰ কাৰেং নাই কিন্তু ইয়াত প্ৰায় 100 মান মৈদাম আছে মৈদাম কি বস্তু এনেকৈ প্ৰশ্ন কৰিছে Moidam was a burial ground of the Ahom kings and nobles. Many royal graveyards still exist in this place. The hillock of Charaideo was considered to be sacred by the people of the Ahom dynasty. They believed this place to be the home of their ancestral gods. Moidam hoise Ahom ৰজা সকল বা যি সকল আহোমৰ মন্ত্ৰীবৰ্গ বা যিসকল আহোম পৰিয়ালৰ সম্পৰ্কীয় তেওঁলোকক কবৰ দিয়া ঠাই ইয়াত বহুতো গ্ৰেভয়াৰ্ড আছে বহুতো কবৰ আছে বা মৰিহালি আছে যিবিলাক এতিয়াও এই ঠাইত আছে
আৰু আহোমসকলে চৰাইদেউ পাহাৰটোক এটা পবিত্ৰ পাহাৰ বুলি গণ্য কৰে বা আহোম জাতিটোৱে পবিত্ৰ পাহাৰ বুলি গণ্য কৰে তেওঁলোকে বিশ্বাস কৰে যে এয়া তেওঁলোকৰ যি পূৰ্বপুৰুষৰ দেৱতা সেই দেৱতাৰ ঘৰ বুলি both Trisha and Lohit found their visit to Charaideo Maidam very interesting Lohit আৰু Trisha দুইটাই চৰাইদেউ মৈদামলৈ গৈ বৰ আমোদ পালে the world should know about this Maidam পৃথিৱীয়ে এই মৈদামসমূহৰ বিষয়ে জানিব লাগে said their mother এই বুলি তেওঁলোকৰ মাকে ক'লে these have tomb vaults like just like the pyramids in Egypt the people know about the pyramids but not anything about these Maidams which are equally fascinating মৈদামৰ বিষয়ে পৃথিৱীৰ মানুহে জানিব লাগে মানুহে টম ভলছ পিৰামিডৰ ইজিপ্তৰ পিৰামিডৰ নিচিনাকৈ যিবিলাক টম ভলছ আছে যিবিলাক কবৰ আছে সেই কবৰবিলাকৰ বিষয়ে মানুহে জানে কিন্তু মৈদামবিলাকৰ বিষয়ে মানুহে একোৱে নাজানে যিবিলাক এই ইজিপ্তৰ পিৰামিডৰ সমানেই মুগ্ধকৰ বা সমানেই আশ্চৰ্যকৰ It was a learning and also an enjoyable experience for both Lohit and Trisha Lohit আৰু Trishaৰ কাৰণে দুইটাৰ কাৰণে হেয়া এক শিক্ষণ আৰু এক আনন্দদায়ক অভিজ্ঞতা আছিল We can come back again next year Lohit said Lohite ক'লে আমি পুনৰ অহা বছৰ আহিব পাৰিম Next year said his mother smiling We will go somewhere else next year অহা বছৰ মাকে হাঁহি ক'লে অহা বছৰ আমি বেলেগ কোনোবা ঠাইলৈ যাম ছাত্ৰ ছাত্ৰীসকল পাঠটি মানে আছিল আৰু এই পাঠটি লিখিছে শ্ৰুতিমালা দ্বাৰা যদি তোমালোকে পাঠটিৰ পৰা কিবা যদি বুজিব লগা থাকি গৈছে বা তোমালোকে বুজি নোপোৱা তেনেহলে মোক কমেন্ট কৰি জনাব পাৰা আৰু ইয়াৰ যিখিনি প্ৰশ্ন উত্তৰ আছে পাঠভিত্তিক প্ৰশ্ন উত্তৰ সেই প্ৰশ্ন উত্তৰখিনি মই তোমালোকক ইয়াৰ পিছৰ ভিডিঅ'টোত দিবলৈ চেষ্টা কৰিম আৰু পাৰিলে যতটা সম্ভৱ মই এই ভিডিঅ'টোৰ ডেসক্ৰিপচনতে তাৰ লিংক দি দিম আৰু এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ইমান সময় ধৈৰ্যৰে চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছো আৰু যদি চেনেলটো প্ৰথমবাৰ আহিছা তেলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এটা লাইক কৰি দিবা কাৰণ তোমালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ মোটিভেট কৰে ধন্যবাদ জয় অসম